নমস্কাৰ আকো ধুনিয়েল সাপুন কৰবে এজু হৈছে হোয়াইটত খুব মৰম লগা হৰু হৰুকে বিন্দি বুটা কৰি বনুৱা হৈছে সাইড পাৰি হ'ব এটো আৰু সাদৰখনত থাকিব এনেকে ধুনিয়া কৈ ব্লাউজত থাকিব এনেকে পাৰি দুটা আৰু মেখেলাখন হ'ব এখন খুব মৰম লগা এজু এজুৰা লব পাৰিব 2300 টকা আৰু এজুৰ হৈছে খুব ধুনিয়া কটন উনি স্কাই ব্লু কালৰত বনুৱা হৈছে এনেকে ধুনিয়া কৈ মাজে মাজে এনেকে বুটা কৰা হৈছে মেখেলা হ'ব এখন মেখেলাখনত এনেকে ডিজাইন কৰা হৈছে ধুনিয়া কৈ এজু লব পাৰিব 2400 টকা লগতে ধুনিয়া কৈ ৰেডি টু থাকিব আৰু এজুৰ হৈছে ব্লেকত কপাৰ গুণা কৰা হৈছে ধুনিয়া কৈ যে ব্লেকত হ'ব কপাৰ গুণা কৰি ধুনিয়া কৈ বনুৱা হৈছে এনেকে মেখেলাখন হ'ব এজু এজু লব পাৰিব 2400 টকা আৰু এজুৰ হৈছে খুবেই ধুনিয়া এজু অতাই যে এজুৰ খুব ধুনিয়া কটন উনি এনেকৈ ডিজাইন কৰি ধুনীয়াকৈ বনোৱা হৈছে এজুৰ আচলত থাকিব এনেকৈ আৰু মাজে মাজে এনেকৈ বুটা কৰা হৈছে এখন হ'ব মেখেলাখন মেখেলা হ'ব এখন এজু ল'ব পাৰিব 2400 টকা লগতে ধুনীয়াকৈ ৰেডি টু থাকিব চলাই দিলে এজুৰ হৈছে খুব ধুনীয়া ডাৰ্ক মেৰুনত বনোৱা হৈছে গুণা আৰু সূতাত ধুনীয়াকৈ আৰু এখন হ'ব মেখেলাখন এজু ল'ব পাৰিব 2000